তোমার নামটো কোৱা? নামটো মইতালি বৰপাত্ৰ। অ ঘৰ? ঘৰ জুহাট। জুহাট। জুহাট কোন জায়গা? জুহাট লাদেৱাল। অ কি হৈছে? আৰ এজমা আছিলে 20 বছৰ মানে হ'ব মিনিমাম। অ হেয়া ভাল পাইছে ইয়ালে আহি। তাপা নার্ভ প্ৰবলেম আছিলে। আঠুবিক আছিলে। সেইখিনি ভাল পাইছে। গেছৰ প্ৰবলেম আছিলে। হে আটাইখিনি ভাল পাইছে। অলপমান বাকী আছে। মায়ে বোলে হাইকৰ্টত দি থৈ আহিছে। কলে দিম দিয়া বাৰু। ইয়ালে কেইদিন আহিলে? ইয়ালে মই পাঁচবাৰে আহিলোঁ। মা দুবাৰ আহিছে। অ এতিয়া ভাল পাইছে ন? প্ৰাৰ্থনা থাকিবা দেই।